নমস্কাৰ প্ৰিপেয়াৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম আজিৰ এই ভিডিঅ'টোত হ'বলগীয়া কম্পিউটাৰ টেষ্ট বা স্কিল টেষ্ট গ্ৰেড 3 কমন এন্ট্ৰেন্স এক্সামিনেশ্যনৰ যিটো গ্ৰেড 3 পোষ্টৰ কাৰণে হ'বলগীয়া হৈ আছে সেইটোৰ কাৰণে আমি অলপ ইম্পৰ্টেণ্ট প্ৰেক্টিকেল চাম ডিছকাছ কৰিম আৰু প্ৰেক্টিকেল কৰি আপোনালোকক দেখুৱাম যদি আমাৰ চেনেলটোলৈ আহিছে নতুনকৈ তেন্তে ছাবস্ক্ৰাইব কৰি পেলাই আমাক গ্ৰ' কৰাত সহায় কৰিব আৰু যদি ভিডিঅ'খিনি ভাল পায় তেন্তে লগৰ সমনীয়াৰ লগত শ্বেয়াৰ কৰিব চ' আহক আমি চাওঁ তেন্তে চ' স্কিল টেষ্ট বা কম্পিউটাৰ টেষ্টত মই কিখিনি ইম্পৰ্টেণ্ট টপিকছ আছে বা কিখিনিৰ ওপৰত এইবিলাক টেষ্ট কৰিবলৈ দিয়া হ'ব সেইখিনি আমাৰ আগৰ এটা ভিডিঅ'ত অলৰেডি দেখুওৱা হৈছে আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব লিংকটো ডেছক্ৰিপশ্যন বক্সত পাই যাব নাও আজিৰ ভিডিঅ'টো হৈছে মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডৰ ওপৰত আৰু মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডৰ এটা বহুত ইম্পৰ্টেণ্ট টপিক যে মেক্ৰ' মানে কি হোৱাট ইজ মেক্ৰ' এণ্ড দ্য ষ্টেপছ টু ক্ৰিয়েট এ মেক্ৰ' ইন এম এছ ৱৰ্ড এইটোক আমি প্ৰেক্টিকেলৰ জৰিয়তে চাম চ' হোৱাট ইজ মেক্ৰ' বুলি ক'লে আমি কওঁ যে ৱৰ্ড মেক্ৰ'ছ আৰ ওৱান ক্লিক ৱণ্ডাৰ্ছ that let you program complex procedures to launch at your bidding সহজ অৰ্থত ক'বলৈ গ'লে আমি কিছুমান বস্তু সঘনাই ইউজ কৰি থাকো কিছুমান কাম সঘনাই একেটা কামকে কৰি থাকো যেনেকে ব্ৰেকেট অপেন ক্লোজ কৰা পেৰেণ্ঠেছিছ লগোৱা এইবিলাক যদি আমি মেক্ৰৰ জৰিয়তে ৰেকৰ্ড কৰি থওঁ তেন্তে নেক্সট টাইম সেই একেটা কাম দুবৰাই কৰিবলৈ দৰকাৰ নহ'ব তাতকে আমি মেক্ৰটো ৰেকৰ্ড কৰা মেক্ৰটো যিটো শ্বৰ্টকাট কি জৰিয়তে আমি ৰেকৰ্ড কৰি থৈছো সৰি সেই শ্বৰ্টকাট কি জৰিয়তে আমি সেইটোক ডাইৰেক্ট ইউজ কৰিব পাৰিম যদি ষ্টেপছ কেইটা সোধে বা লিখিবলৈ কয় তেন্তে আপোনালোকে চাই লওক the steps to create a macro in MS Word on the view tab select macros then record macros and give the macro a name in the record macro dialog box click on the keyboard button to assign a keyboard shortcut to the macro type a keyboard shortcut combination control plus R and then control plus R means that shortcut key and then click the assign button click the close button to stop recording choose macros to stop recording so এইখিনি ঠিক আছে ষ্টেপ মই আপোনালোকক ডাইৰেক্ট কৰি দেখুৱাই দিছো তেতিয়া গম পাব আপোনালোকে নিশ্চয় জানে যাকে অফিচত এই ৱৰ্ডটো কেনেকৈ খোলো আপোনালোকে আপোনালোকৰ পিচি উইণ্ডোজ কিটো দেখিছে তাত ক্লিক কৰি পেলাই এই টাস্ক মেনুখনলৈ যাব ইয়াত আপোনালোকে পাব মাইক্ৰ'ছফ্ট অফিচ আৰু তাৰ ভিতৰত আপোনালোকে ৱৰ্ড পাব দেখিছে মাইক্ৰ'ছফ্ট অফিচ ইয়াৰ ভিতৰত ক্লিক কৰিলে আপোনালোকে আপোনালোকৰ ৱৰ্ড ইনষ্টল দেখিব যিটো ভাৰ্চন আপোনালোকে ইউজ কৰিছে লাগিলে ইয়াত আমি 2007 আপোনালোক 2011 13 যিটো ইউজ কৰিছে মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডত ক্লিক কৰিব এই ডকুমেণ্টখন আহিব নামটো ডকুমেণ্ট 1 প্ৰথমতে থাকিব সেভ কৰোতে চেঞ্জ কৰিব পাৰিব বা কন্ট্ৰোল এটোৰ পাছত কন্ট্ৰোল এন দবালে এনেকে নতুন এখন মেক্ৰ' এখন ডকুমেণ্ট আহি যাব লাইক নাম ডকুমেণ্টটো ইয়াত মই এই তিনিটা নাম লিখি থৈছো এতিয়া প্ৰথম মেক্ৰ'টো আপোনাক ক্ৰিয়েট কৰাত দেখুৱাম তাৰ বাবে কি কৰিব লাগিব আপোনালোকে চাওক এইখিনি হোম ইনচাৰ্ট পেজ লেআউট ৰেফাৰেন্স এইবিলাক আছে ইয়াৰ ভিতৰত আপুনি ভিউ বোলা যিটো অপচন আছে তাত ক্লিক কৰক ভিউ বটনত ক্লিক কৰাৰ লগে লগে এনেকুৱা এখন স্ক্ৰীন দেখা পাব ৰাইট চ' এক ছেকেণ্ড ভিউ বটনত ক্লিক কৰাৰ পাছত ইয়ালৈ আহিলে ৰ'ব এক ছেকেণ্ড মোৰ ঘপককৈ ক্ল'জ বটন ক্লিক হৈছিলে তাৰপিছত আপোনালোকে কি কৰিব এই মেক্ৰ'ছ একেবাৰে সোঁহাতৰ সেই লাষ্টত চাব মেক্ৰ'ছত আহিব মেক্ৰ'ছত ক্লিক কৰিব দুটা অপশ্যন দেখিব ভিউ মেক্ৰ'ছ এণ্ড ৰেকৰ্ড মেক্ৰ'ত ক্লিক কৰি দিয়ক তাৰপিছত মেক্ৰ'টোৰ এটা নাম দিব অ'কে মই ছাপ'জ আগতে আছে কাৰণে 1 আছে কাৰণে মেক্ৰ' 3 বাই ডিফল্ট আহিছে মই দিব বিচাৰিছো মেক্ৰ' 1 তাৰপিছত ইয়াত দেখিব বটন আৰু কীবৰ্ড ইয়াৰে কীবৰ্ডত ক্লিক কৰক অলপ দেৰক তাৰপিছত এইখিনি আহি যাব নাও প্ৰেছ নিউ শ্বৰ্টকাট কি মানে এই শ্বৰ্টকাট কিটো সেই শ্বৰ্টকাট কিটো হ'ব যিটো ক্লিক কৰি আপুনি যিখিনি ৰেকৰ্ড কৰি ৰাখিব মেক্ৰ' আণ্ডাৰত সেইখিনি নেক্সট টাইম কল কৰিব পাৰিব বা সেইখিনি ইয়াৰ আপোনাৰ ডকুমেণ্টলৈ আনিব পাৰিব ছাপ'জ মই শ্বৰ্টকাট কিটো দি দিছো কণ্ট্ৰল 1 কিন্তু অলৰেডি চাওক যদি সেই কণ্ট্ৰল 1টো কোনোবা এটা মেক্ৰ'ত এছাইন কৰা আছে এনেকৈ দেখুৱাই দিব কাৰেণ্টলি এছাইন টু নৰ্মেল নিউ মেক্ৰ'ছ মানে এই শ্বৰ্টকাট কি আগতে ইউজ আছে চাওঁ কণ্ট্ৰল 1টো আমি ইউজ কৰিব নোৱাৰোঁ তেন্তে কণ্ট্ৰল 2টো চাওঁ পাৰিম নে নোৱাৰিম কণ্ট্ৰল
কিটো দেখিছে কিবোৰ্ডত হেতু প্ৰেছ কৰি লগে লগে হেতু নেৰাকে হা কন্ট্ৰোল প্ৰেছ কৰি ৰাখক তাৰ পিছত 2টো দবাওক দিছে কন্ট্ৰোল প্লাস 2 এটো অ্যাসাইন কৰা আছে নো প্ৰবলেম তেনে কন্ট্ৰোল প্লাস টি মানে প্লাস সিম্বলটো কথা কোৱা নাই কন্ট্ৰোল কিবোৰ্ডৰ কন্ট্ৰোল কিটো প্ৰেছ কৰি পেলাই নেৰাকে টিটো দবাওক এটো আহিব দেখিছে এটো নাই সো এটো আমি ইউজ কৰিব পাৰো অ্যাসাইন কৰি দিও অ্যাসাইন কৰক তাৰ পিছত ক্লোজ কৰক ওকে সো মই দিব্য কিবোৰ্ডটো আনিলো পেৰেন্থেসিস গম পাই ব্ৰেকেট এবাৰ ওপেন ইয়াত ক্লিক কৰিলে তাৰপিছত কিবোৰ্ডত এন নামৰ কিবোৰ্ড কিটো আছে এন কিটোত দবাওক শেষলৈ আহিলে পেৰেন্থেসিস ক্লোজ কৰক হৈ গল নাও এতিয়া এইটো দেখিছে না ম্যাক্ৰো যেতিয়া আহে এই মাউসৰ পইন্টাৰটো চক এনেকুৱা এটা ফেস টাইপৰ ৰেক্টেঙ্গুলাৰ ফেস টাইপৰ শেপ আহিব এটো আহি থাকিলে গম পাব যে আপোনালোকৰ ম্যাক্ৰোটো ৰেকৰ্ড হৈ আছে নাও ম্যাক্ৰোটো ক্লোজ কৰিবৰ কাৰণে ম্যাক্ৰোছত যাওক আকৌ ষ্টপ ৰেকৰ্ডিংত ক্লিক কৰক ম্যাক্ৰোছ আমাৰ বনি গৈছে নাও আমি এটো ইউজ কৰিবলৈ কি কৰিব লাগিব কন্ট্ৰোল প্লাস টি কাৰণ শৰ্টকাট কিটো হেতু আছিল সো আপোনালোকৰ কিবোৰ্ডৰ কন্ট্ৰোলটো টিপি পেলাই লগতে ঠিক কৰক দেখিব এনেকে আহি যাব ঠিক আছে কিবোৰ্ডখন আপোনালোকে অকমান জানিব লাগিব ক'ত কি আছে ওকে তাৰপিছত ইগিটাটো আমি এপ্লাই কৰি চাওঁ সাপোজ দিব্যটোতো আমাৰ হৈ গ'ল ৰাইট দিব্যটোৰ পাছত ৰাহুলটোত আহে নে নাহে চাওঁ আপোনালোকেও কৰি চাওক হা নিজৰ নিজৰ যাৰ ল্যাপটপ আছে বা পিসি আছে মই যেনেকে কৰিছো কৰি যাওক এতিয়া কন্ট্ৰোল প্লাস টি দবাওক দেখিছে ৰাহুলটোত আহি গৈছে yes or no ৰাহুলটোত এটো আহি গৈছে সো দেন আপুনি আকৌ সিতাটোত কৰিব বিচাৰিছে আকৌ কন্ট্ৰোল প্লাস টি দবাওক সো আমাৰ ম্যাক্ৰোটোৱে ভালকৈ কাম কৰিছে আপোনালোকে আৰু পটাপট আপুনি কেইটামান বনাই যাব পাৰে যেনেকে সাপোজ মই আৰু এটা বনাব বিচাৰিছো এটো কি হৈছিলে ইটো ওয়াৰ্ডত ক্লিক আগতেই আপুনি প্ৰেছ কৰিবলগীয়া আছে তাৰপিছত নেক্সট ওয়াৰ্ড আহিছে মই ভাবিছো প্ৰথমৰ পৰাই আহক তেনেহলে আৰু এটা ম্যাক্ৰো ৰেকৰ্ড কৰো নাম কেইটামান লিখি লৈছো দাদুল যতীন এটো অকমান বেলেগকে কৰি চাওঁ আকৌ যাওক ম্যাক্ৰোলে ম্যাক্ৰো ৰেকৰ্ড ম্যাক্ৰোলে কিবোৰ্ডত ক্লিক কৰক নাম দিয়ক যেটো আহিছিলে ম্যাক্ৰো থিট 4 হৈ যাব ৰাইট ওকে নট নতুন শর্টকাট কি এটো কন্ট্ৰোল প্লাস 4 দি দিয়ক অ্যাসাইন কৰি দিয়ক ক্লোজ কৰক ঠিক আছে ব্ৰেকেটটোত ক্লিক কৰক ৰেকৰ্ড হৈ আছে ম্যাক্ৰো দেখিছে এটো ৰেকৰ্ড হৈ আছে মাউসটো মানে আপোনাৰ পইন্টাৰটো চালেই গম পাব ৰেক্টেঙ্গুলাৰ ফেস এন কিবোৰ্ড দবাওক ব্ৰেকেট ক্লোজ কৰক ম্যাক্ৰোলে যাওক ষ্টপ ৰেকৰ্ডিং এতিয়া আমি কৰি চাওঁ আমাৰ কন্ট্ৰোল প্লাস 4 কৰিলে এতিয়া ৰেকৰ্ড হোৱা ম্যাক্ৰো 4 টো হয় নে নহয় আপুনি এবাৰ যদি চেক কৰিব বিচাৰিছে কি ম্যাক্ৰো আছে ম্যাক্ৰো আপোনালোকৰ অলৰেডি মানে বনাইছে তে অল্টাৰ প্লাস F8 কিটো একেলগে প্ৰেছ কৰক অল্টাৰ প্লাস F8 কৰি চাওক এবাৰ অল্টাৰ F8 দেখিছে কি ম্যাক্ৰো আছে ম্যাক্ৰো 1 ম্যাক্ৰো 111 ম্যাক্ৰো 2 ম্যাক্ৰো 3 তাৰ পৰা আপুনি ডাইৰেক্ট ৰান কৰিব পাৰিব ক্লিক কৰি পেলাই যেটো ৰান কৰিব বিচাৰে বা আমি এতিয়া বিচাৰিছো আমি জানো যেটো শৰ্টকাট কি আমি ইউজ কৰি থৈছো যতীন বোলা শব্দটো ওচৰলৈ লৈ গলো ৰাইট এতিয়া যতীনটোক ব্ৰেকেটৰ আন্ডাৰ বিচাৰিছো তেনেহলে চাওঁ কন্ট্ৰোল প্লাস 4 আহিছে দেখিছে আপোনালোকে যতীনটো ব্ৰেকেটৰ ভিতৰত আহি গৈছে দাদুলটোৰ ওচৰলৈ কিবোৰ্ডটো নিলো নাও এগেইন কন্ট্ৰোল প্লাস 4 আহি গৈছে সো দেখিলে আপোনালোকে ম্যাক্ৰো কি আৰু ম্যাক্ৰোক আমি কেনেকৈ কৰিব পাৰো ম্যাক্ৰোৰ ওপৰত যদি আৰু আপোনালোকে নতুন এক্সাম্পল আৰু বিচাৰিছে তেন্তে মোক কমেন্টৰ জৰিয়তে জনাব আৰু আই হোপ ভালকৈ বুজি পাইছে আপুনি নিজে বহুত কিবা কিবি ৰেকৰ্ড কৰিব পাৰে যেনেকৈ সাপোজ লেটাৰ লিখিছে টু শব্দটো সদায় আহি থাকে উদা সাপোজ প্ৰিন্সিপাল সেইখিনি সাপোজ মই এইটো আৰু এটা ম্যাক্ৰো আপোনালোকক দেখুৱাই দিছো ৰেকৰ্ড ম্যাক্ৰোলে গলো ম্যাক্ৰো 4 নাম আহি গল ঠিক আছে এক সেকেন্ড সৰি ষ্টপ ৰেকৰ্ডিং ৰেকৰ্ড ম্যাক্ৰোলে গলো ম্যাক্ৰো 5 আহিলে তাৰপিছত না শর্টকাট কিটো দিদু কি বুলি কন্ট্ৰোল 5 ঠিক আছে নাও ক্লোজ তাৰপৰা আহা তাৰপিছত আমি কি কৰিম ৰেকৰ্ড দেখিছে না মাউসটো এনেকুৱা হৈ গল মানে ৰেকৰ্ড ষ্টাৰ্ট 2 টো আহি থাকে সদায় 2
দা তাৰপিছত সেই ডেটটো আহে ডেটটো ডেটটো আমাৰ ৰাইট সাইডে থাকে ৰাইট ডেটটো লিখক ডেট দেন আকৌ ইয়ালে আহক শেষলে your best regard বা yours faithfully okay so এইটো either is right side আহে বা ঠিক আছে এটুকে কৰি পেলাই চাই লওঁ ভিউলে গ'ল আকৌ ভিউলে গৈ পেলাই মেক্ৰছলে গ'ল ষ্টপ ৰেকৰ্ডিং কৰিলে ঠিক আছে মনত আছে নহয় এনেকে আমি মেক্ৰটো বনালো অল্টাৰ F8 দি পেলাই চাওঁ আমাৰ মেক্ৰটো বনিছে নে নাই চালো মেক্ৰ 5 মানে আমাৰ এইটো বনিছে ঠিক আছে এতিয়া আমি মেক্ৰ 5 টো ইউজ কৰিব চাম কি কিবোৰ্ড আছিলে নতুন এখন পেজ ডকুমেন্টলৈ আহক কন্ট্ৰল এন নতুন এখন ডকুমেন্টলৈ আহিলো ৰাইট কন্ট্ৰল +5 আছিলে আমাৰ নতুন মেক্ৰটো কাৰণে শৰ্টকাট কি দবাওক কন্ট্ৰল +5 দেখিছে আহি গৈছে টু দা এই গোটেইখিনি আহি গ'ল আই হোপ আপোনালোকে বুজি পাই আছে চাওক আকৌ এবাৰ দবাই চাওক কন্ট্ৰল 5 আকৌ আহি গৈছে চ' এইখিনি বস্তু বাৰে প্ৰতি লিখি থকাতকে মেক্ৰত ৰেকৰ্ড কৰি ল'লে নেক্সট টাইম আপোনালোকে যি য'ত নামকেইটা চেঞ্জ কৰি দিলে হয় 2D প্ৰিন্সিপাল 2D ছেক্ৰেটাৰী চ' এইখিনি আহি থাকিব তাৰপিছত এইখিনি ছেভ কৰিবৰ কাৰণে নতুন ডকুমেণ্টখন আপোনালোকে জানে চাগে কন্ট্ৰল+S যদি কৰোঁ কন্ট্ৰল+S মানে হ'ব এই ডকুমেণ্টটো ছেভ হৈ যাব নামটো আহি যাব সাপোজ কন্ট্ৰল+S দবালে দেখিছে এক মিনিট হ'ব হা য'ত আপুনি ছেভ কৰিব সেই লোকেশ্যনটো ল'ব ইয়াত সাপোজ ডকুমেণ্টছত আছে যলৈকে নাযায় আপোনালোকে সাপোজ ছেভ কৰিব বিচাৰিছে দিছ পিচিলে গ'ল দিছ পিচিলে যোৱাৰ পাছত ইমান ঢেৰ বেলেগ বেলেগ জেগা য'ত আছে ছেভ ড্ৰাইভ আছে চি ড্ৰাইভত নকৰিব পৰাপক্ষত এভইড কৰিব কাৰণ ফৰ্মেট কৰিলে চি ড্ৰাইভটো উৰি যায় নিউ ভলিউম F বা নিউ ভলিউম যি আপোনালোকৰ যিটো আছে তাৰ ভিতৰলৈ গৈ পেলাই যিকোনো এটা ফল্ডাৰ এইবিলাকক ফল্ডাৰ বুলি কয় ৰাইট এইবিলাকক ফল্ডাৰ বুলি কয় এই এনেকুৱাখিনি ইমেজ প্ৰচেছিং সাপোজ মই ল'লো ইয়াত এইটো মেক্ৰ' বুলি ক'লে মেক্ৰ' 1 কৰি পেলাই ছেভ কৰি দিলে কন্ট্ৰল+S কৰিলে সেইখিনি হৈ গ'ল চ' আপোনালোকে দেখিলে আজি লেকচাৰটোত মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডৰ কেইটামান বহুত ইম্পৰ্টেণ্ট পইণ্টছ আৰু বহুত ইম্পৰ্টেণ্ট শ্বৰ্টকাটছ আৰু বিশেষকৈ মেক্ৰ' আমি কেনেকৈ মেক্ৰ' কি মেক্ৰ' আমি কেনেকৈ প্ৰেক্টিকেলি বনাম কেনেকৈ ইউজ কৰিম কেনেকৈ ডকুমেণ্টখন নতুনকৈ কন্ট্ৰল+Nৰ জৰিয়তে ক্ৰিয়েট কৰি কেনেকৈ ছেভ কৰিলোঁ কন্ট্ৰল+Sৰ জৰিয়তে এইখিনি শিকিলোঁ চ' আজি দেখুওৱা প্ৰেক্টিকেলখিনি কৰি চাওক যদি অকণমানো অসুবিধা হয় তেন্তে মোক কমেণ্ট কৰি পেলাই জনাব আকৌ এটা নতুন লেকচাৰ আপোনালোকলৈ খুব সোনকালে লৈ আনিছোঁ এই স্কিল টেষ্টৰ ওপৰত চ' আমাৰ চেনেলটোলৈ আপোনালোকে ভিজিট কৰি থ'ব ছাবস্ক্ৰাইব কৰি পেলাই বেল বটন দবাই থ'লে নতুন নতুন ভিডিঅ'খিনি পাই থাকিব চ' নতুন এটা ভিডিঅ'ত আকৌ আমি লগ হ'ম তেতিয়ালৈকে টেক কেয়াৰ পঢ়ি থাকিব আৰু জয় আই অসম